নমস্কাৰ এইচ বি জি কেষ্ট'ৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আপোনাৰো বাৰু টেটৰ ৰিজাল্ট বেয়া হৈছে নেকি টেটৰ ৰিজাল্ট বেয়া হোৱাৰ কাৰণে আপুনি হতাশগ্ৰস্ত হৈ আছে নেকি গতিকে হতাশ হোৱাৰ কোনো প্ৰয়োজন নাই কাৰণ এয়া চাওক এক লাখ চৈধ্য হেজাৰ সাতশ ঊনৈছগৰাকী ইউ পি টেটত অৱতীৰ্ণ হৈছিল আৰু তাৰে পাছ কৰিছে মাত্ৰ বিশ হেজাৰ ছশ ঊনচল্লিছগৰাকী আৰু এল পি টেটত এক লাখ চৌৰাল্লিছ হেজাৰ পঁয়ষষ্ঠিগৰাকীৰ ভিতৰত তেইছ হেজাৰ তিনিশ চৌৰান্নব্বৈ গৰাকী পাছ কৰিছে আপোনাৰ দৰে বহুতো আৰু ফেইল কৰিছে গতিকে ফেইল মানেই টেট ফেইল মানেই যে সকলো শেষ তেনেধৰণৰ একো কথা নাই টেট পুনৰ হ'ব দুহেজাৰ ঊনৈছত যিসকল বহুতো ফেইল কৰিছিল এতিয়া কিন্তু তাৰ বহুত পাছ কৰা দেখা গৈছে গতিকে এইটোৱে শেষৰ টেট নহয় টেট ইয়াৰ পাছত আকৌ আহিব খালী আপোনালোকে প্ৰিপেয়াৰ হওক আৰু কিয়নো ফেইল কৰিবলগা হ'ল ক'ত দুখ থাকি গ'ল কিহৰ কাৰণে উত্তীৰ্ণ হ'ব নোৱাৰিলে সেইটো চাওক আৰু সেই উইক পইণ্টবিলাক আপোনালোকে বাছি উলিয়াই পুনৰ প্ৰিপেৰেশ্যন কৰক এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰক নিশ্চয় সফল হ'ব প'ষ্ট আৰু ওলাব চিন্তা কৰিব নালাগে গতিকে আপোনালোকে হতাশ নহৈ চেষ্টাত অব্যাহত ৰাখক আৰু এইটোও ঠিক যে অকল শিক্ষকেই হ'ব লাগিব তেনে নহয় আৰু বিভিন্ন ধৰণৰ প'ষ্ট ওলাই আছে বিভিন্ন ডিপাৰ্টমেণ্টত সেইবিলাকৰ কাৰণেও আপোনালোকে প্ৰস্তুতি চলাব পাৰে অকল শিক্ষকেই হ'ব লাগিব সেইটো কথা নাই বি এড ডি এল এড কৰিছে তাৰ কাৰণে শিক্ষক হ'ব পাৰিলে ভাল কিন্তু নোৱাৰিলে বেলেগ চাকৰিও কৰিব পাৰিব গতিকে ইমান হতাশ হোৱাৰ একো কথা নাই এবাৰ বিফলতাই জীৱনটো শেষ কৰি নিদিয়ে ৰাস্তা সকলো বন্ধ হৈ গ'ল তেনেকুৱা একো কথা নাই খালি আপোনালোকে চেষ্টা অব্যাহত ৰাখক এতিয়া আপোনালোকে কিয় নম্বৰ কম পাইছে বা ক'ত নম্বৰ কম পাইছে সেইটোৰ কাৰণে অ' এম আৰ চিত আপোনালোকে ডাউনলোড কৰিব পাৰিব ডাউনলোড কৰি চাব পাৰিব যে কিয় বা কোন ক্ষেত্ৰত আপোনালোকৰ খেলিমেলি হ'ল বা কিয় বিফল হ'ব লগা হ'ল সেইখিনি পৰ্যালোচনা কৰক গতিকে মই এইটোৱেই ক'ব বিচাৰিছোঁ যে টেট ফেইল মানেই একো শেষ নহয় আৰু পাছ কৰাখিনি সকলোৱে যে চাকৰি পাব সেইটো ঠিক নহয় পাছ কৰা সকলোখিনি চাকৰি এইবাৰ নাপায় যাৰ একাডেমিক ক্ৰিয়াৰ খুব ভাল সেইখিনিয়ে এই যিটো এডভাৰ্টাইজমেণ্ট দিছে তাত পোৱাৰ চান্স আছে গতিকে ফেইল কৰি আপোনালোক হতাশ হ'ব নালাগে পুনৰ চেষ্টা অব্যাহত ৰাখক আপোনালোকৰ ৰাস্তা বন্ধ হোৱা নাই আৰু প্ৰিপেয়াৰ হৈ থাকক আৰু বিভিন্ন চাকৰিৰ কাৰণে প্ৰ প্ৰতিযোগিতামূলক পৰীক্ষাবিলাকৰ কাৰণে প্ৰস্তুতি চলাই থাকক মই বহুতো কেণ্ডিডেটক হতাশ হোৱা দেখা পাইছোঁ মোৰ ওচৰে পাঁজৰে মই সেয়েহে এই ভিডিঅ'টোৰ যোগেদি সকলোকে কৈছোঁ যিখিনি ফেইল কৰিছে চিন্তা নকৰিব ইয়াৰ পাছতো আপোনালোকে চেষ্টা অব্যাহত ৰাখিলে সফল হ'ব পাৰিব ধন্যবাদ